নিশ্চয়কৈ যিহেতু শোণিতপুৰ লোকসভা সমষ্টিত ১৯ এপ্ৰিলত অনুষ্ঠিত হ'ব লোকসভাৰ নিৰ্বাচন আৰু ইতিমধ্যে প্ৰতিটো দলে জোৰদাৰ নিৰ্বাচনী প্ৰচাৰ অব্যাহত ৰখা পৰিলক্ষিত হৈছে আৰু বিশেষকৈ যি শোণিতপুৰ লোকসভা সমষ্টিৰ গহপুৰত এতিয়া কি কংগ্ৰেছ কি বিজেপি সকলোৰে প্ৰচাৰ তুংগত আৰু কংগ্ৰেছৰ হৈ অসম জাতীয় পৰিষদৰ যিসকল নেতা আছে তেওঁলোকে প্ৰচাৰ কিন্তু তীব্ৰতৰ কৰি তোলা পৰিলক্ষিত হৈছে। মোৰ সৈতে আছে অসম জাতীয় পৰিষদৰ নেতা দুলদুল বৰগটকী ডাঙৰীয়া আছে, আপোনাৰ ওচৰলৈ আহিছোঁ, দেখিছোঁ কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীৰ সৈতে আপোনাক এইকেইদিন খুব দেখি থকা হৈছে, কেনেকুৱা ধৰণৰ কেনেধৰণৰ সহায় আপোনালোকৰ ফালৰ পৰা পৰিচালনা কৰিছে? আমি কংগ্ৰেছ দলৰ লগতে আমি জাতীয় অসম জাতীয় পৰিষদে আমি ঐক্যবদ্ধ হৈছোঁ। আমি বিৰোধী ঐক্য মঞ্চৰ পৰা ইতিমধ্যে তেখেতক প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰিছে। আমাৰ স্পষ্ট কথা, এই বিজেপি নেতৃত্বাধীন চৰকাৰে কা নামৰ জাতিধ্বংসী আইন অসমত আনি তেওঁলোকে প্ৰণয়ন কৰি অসমৰ খিলঞ্জীয়া মানৰ অস্তিত্বৰ প্ৰতি ভাবুকি সৃষ্টি কৰিছে। গতিকে এইখন চৰকাৰ বিদায় দিবই লাগিব। এইকাৰণে আমি আজি গহপুৰৰ এই বৰতামুলি অঞ্চললৈ আহিলোঁ। ইয়াত সকলো জাতি জনগোষ্ঠীৰ লোক ওলাই আহিছে। আমাৰ স্পষ্ট কথা, বিজেপিক পৰাস্ত কৰিব লাগিব আৰু বিজেপি যদি পুনৰ ক্ষমতাত অধিষ্ঠিত হয় এই চৰকাৰে অসমৰ খিলঞ্জীয়া মানৰ অস্তিত্বৰ প্ৰতি ভাবুকি সৃষ্টি কৰিব আৰু আমি অনাদি অনন্তকাললৈ দ্বিতীয় শ্ৰেণীৰ নাগৰিক হৈ জীয়াই থাকিব লাগিব। সেইকাৰণে আমি সমূহ ৰাইজক আমি অতি বিনম্ৰতাৰে অনুৰোধ কৰিছোঁ, কি পাইছোঁ চব যি বৰ্মেণ্ডা হওক তেওঁলোকে সকলো দিব, কিন্তু গা নামৰ আইনখন যদি অসমত যদি প্ৰণয়ন হৈছে এইখন যদি কোনো কাৰণে আমি বাতিল কৰিব কেন্দ্ৰীয় চৰকাৰে নকৰে ইয়াৰ পৰিণাম অত্যন্ত ভয়াৱহ। সেইকাৰণে এগৰাকী সৎ অমায়িক প্ৰেমলাল গঞ্জু ডাঙৰীয়াক দলে টিকেট প্ৰদান কৰিছে। আমি সমূহ ৰাইজক অতি বিনম্ৰতাৰে অনুৰোধ কৰিছোঁ, প্ৰেমলাল গঞ্জুক ভোট দি বিজয়ী কৰিব লাগে, এইটোৱে আমাৰ ৰাইজৰ প্ৰতি অনুৰোধ। যিহেতু তৃণমূল পৰ্যায়সমূহত বিজেপিয়ে কয় যে বিজেপিও কিন্তু যথেষ্ট শক্তিশালী ভেটি বৰ্তমান সময়ত, তেনে ক্ষেত্ৰত আপোনালোক কিমান দূৰ সফল হ'ব পাৰিব? আমি নিশ্চিত অসমৰ ৰাইজে গম পাইছে, ইতিমধ্যে তেওঁলোকৰ কিছু কাম কৰি আছে, সেইখিনি সঁচা কথা। যি গভৰ্ণমেণ্টে আহক সেই জনহিতকৰ কাম কৰিব লাগিব। চাউল দিছে, ঘৰ দিছে, কৃষকৰ লোন দিছে বা আন আন কিবা কৰি আছে। কাইলৈ যদি আমাৰ চৰকাৰো কংগ্ৰেছ নেতৃত্বাধীন চৰকাৰ ক্ষমতাতে, চৰকাৰেও সেইখিনি বস্তু দিব। আগতেতো কংগ্ৰেছে দিয়া চৰকাৰৰ সেইখিনি আঁচনি আছিলে, এতিয়া কিছুমান চাউলটো বিনামূলীয়া কৰিছে। মুঠৰ পৰা তেওঁলোকৰ সস্তীয়া কিছু ৰাজনীতি কৰিছে বিজেপি নেতৃত্বাধীন চৰকাৰে। যদি ঘূৰি আছে কংগ্ৰেছৰ কেনেকুৱা দেখিছে স্থিতি গহপুৰত? কেনেকুৱা দেখিছে? খুব ভাল, খুব ভাল। আমি আজি গহপুৰৰ কেইবাখনো সভালৈ আহিছোঁ, ইয়াত দেখিছোঁ ৰাইজৰ যিটো মৰম আৰু অকণ্ঠ মৰম আহি কৰিছে, ই আহি থকা দিনত নিশ্চিতভাৱে আমাক সুদূৰপ্ৰসাৰী প্ৰভাৱ পেলাব আৰু আমি বিপুল ভোটত বিজয়ী হ'বলৈ আমি সক্ষম হ'ম। অসম জাতীয় পৰিষদৰ গহপুৰত ভেটি কেনেকুৱা? আমাৰ ভেটিটো, আমি এটা খুব নতুন দল, গতিকে আমি কাম কাজ কৰিছোঁ, হ'লেও আমাৰ ইয়াত এখন সমষ্টি কমিটি আছে, নিয়াত খুব সততাৰে কাম কৰি আছে আৰু গতিকে আমি আহি থকা দিনবিলাকত আমি কংগ্ৰেছক লগত লৈ ঐক্যবদ্ধভাৱে আগবাঢ়ি গৈ অসমৰ খিলঞ্জীয়া মানুহৰ কাৰণে আমি কাম কৰিবলৈ ঐক্যবদ্ধ হ'ম। নিশ্চয় ধন্যবাদ দিছোঁ। আপোনাৰ ওচৰলৈ আহিছোঁ, সম্ভৱ হ'বনে জয়ী হোৱা? 100% সম্ভৱ হ'ব। এইকাৰণে সম্ভৱ হ'ব, আজি চাওক এই বিজেপি চৰকাৰখন যিদিনাখনৰ পৰাই শাসনৰ গাদীত বহিছে, আপুনি 2014 চনৰ পৰা আজি 2024 চন, এই সময়খিনিত এই চৰকাৰখনৰ প্ৰত্যেকজন নেতাকৰ্মীয়ে আজি ৰাইজক মিছা প্ৰতিশ্ৰুতি দি মিছা প্ৰলোভনেৰে ভোট লৈ শাসনৰ গাদী দখল কৰিছিল। আমাৰ প্ৰতিদ্বন্দ্বিতা আৰু আমি বিপুল সংখ্যক ভোটত কংগ্ৰেছ দলৰ ইণ্ডিয়াত চৰকাৰ হ'ব, অসমতো আমি ভাল আসনত জয়যুক্ত হ'ম। আপোনালোক আশাবাদী? আমি 100% আশাবাদী। নিশ্চয় ধন্যবাদ জনাইছোঁ। আৰু এয়া আছিল তেওঁলোকে নিজৰ নিজৰ প্ৰতিক্ৰিয়া অব্যাহত ৰাখিলে আৰু এইকেইদিন অসম জাতীয় পৰিষদৰ ফালৰ পৰাও যি দুলদুল বৰগটকী কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকী হৈ নিৰ্বাচনী প্ৰচাৰ অব্যাহত ৰখা পৰিলক্ষিত হৈছে গহপুৰৰ বিভিন্ন প্ৰান্তত আৰু এনেদৰে ইখনৰ পাছত সিখন নিৰ্বাচনী সভা অনুষ্ঠিত কৰি গৈছে প্ৰতিটো দলেই।